Welcome back to my second channel. Guru sabo ahisu. Iman rot eya saksun. Urani lo ahisu. Iman rot. Guru sabo ahisu. Eya amar ma. Iya hai. Guru ahisu ami. Guru ahisu. Guru ahisu uli kiba. Guru sabo ahisu. Puhri barat. Aha. আমি পানি হিঞ্চি চাই দেখাই দিওঁ পানী চাম এতিয়া পানী দাউৰিছোঁ ইমান ৰদ নৰ পানী দেখিছেনে দষ্ট ইমান ৰদ উৰণি খানা কয় চাকচোন এয়া এইটো পৰিৱেশ ইমান ধুনীয়া এই পানী চাকচোন মোৰ লগত এয়া কোন আছে চাকচোন ইমান ধুনীয়া পৰিৱেশ তাৰমানে মোৰ ইয়াত থাকিব মন গৈছে আজি ইমান ধুনীয়া পানী গৰম পানী বোলে আমি এতিয়া যাওঁ ঘৰত ঘৰত যাওঁ ইমান ৰ'দ গৰু চাই আহিলোঁ ইমান ৰ'দ ইমান ৰ'দ তাৰমানে অলপমান ছায়া পাইছো বাৰু আকৌ ৰ'দ পাম ইমান ৰ'দ আকৌ ৰ'দ আহিলে কিবা পাইছে আৰু আজি ৰ'দ ডালক